Hello and welcome to my YouTube channel. Moi prostuti pokone apnaloku kolloke mor YouTube channel loi swagatam janaisu. Aru aji amar college ta ase nomination result day. Mane kali jehetu nomination or form khini didia hoisile form khini. To aji mane tar result dibo. Otike let's enjoy aru apnaloku hokolo khini dekhai jam. Ekebare last electioner dinakhon loike mane electioner result dia dinakhon loike eketa vlogote moi apnalokok dekhab. So stay tuned. So the nomination result for you back high. The post of the year nomination paper can be accepted. Stage campaigning hobo, Benuthar Mohan Huaroni Prekhagihot, our auditorium tut. Campaigning aru kailor pora hobo college campus campaigning hostel campaigning tendre hobo ta aji asil imane aku apnalok next log pam campus campaigning hot dekhai jam ata karobar supporter proposal tenka asam ki moi akomia bibhagor jitu khanna ki kor satri ongkita gogore proposal hoy ongi proposal hoy aru moi supporter hoy music secretary anindita borwar tai kali jehetu nomination result disile scrutiny aru herina khon kali bina protindor dindare amar gorgao mahavidyalay nirbachan bhukejon joy hoy goise tare egoraki onnotom hoise ornamnil ki borwa nebora obora asile cultural secretary hoise functional culture secretary so ami tako dekhai di olop namaskar ko kiwa ki kam otijjo mandita gorgao mahavidyalay chatra kata hoba 2022 aru 23 borkhor moi সাংস্কৃতিক আৰু উৎসৱ সম্পাদক হিচাপে নিৰ্বাচিত হ'লো যদিও ভোটৰ প্ৰক্ৰিয়া নহ'ল তথাপিও বিনা প্ৰতিদ্বন্দ্বিতাৰে নিৰ্বাচিত হ'লো বহুত আনন্দৰ কথা মোৰ সবতছে বেছি ভাল লাগিছে যে ফাৰ্ষ্ট ছেমত আহিয়ে মাত্ৰ এমাহ ক্লাছ কৰিয়ে সংস্কৃতিৰ নিচিনা এটা ডাঙৰ বিভাগত সম্পাদক সাংস্কৃতিৰ নিচিনা ডাঙৰ বিভাগত সম্পাদক হিচাপে নিৰ্বাচিত হ'লো খুব এটা মোৰ আনন্দৰ বিষয় আৰু ই খুব ডিজাৰ্ভিং কেণ্ডিডেট আছিলে তথাপিও So tar he is lucky dam khel nu age jiki gol aru amiu eta bhal sanskritik sampadok paisu boli bhabisu ene ki aru choli ase aba So aji hol deobar sunday আজিও আমি কেম্পেইনিঙত আহিবলগা হৈছে যিহেতু মই কৈছিলোঁ আপোনালোকক মই আগতে ক'লোঁ যে মই মিউজিক ছেক্রেটাৰী আনিন্দিতাৰ ছাপৰ্টাৰ আছিলোঁ বুলি বাট ছাপৰ্টাৰ নহয় মই প্ৰপোজাৰহে হয় গতিকে মই আজি বন্ধ দিনতো আহিবলগা হৈছে পি জি কেম্পেইনিঙৰ বাবে চ' আপোনালোকক মই আনিন্দিতা কোন হয় তাৰ লগত চিনাকি কৰাই দিছোঁ নমস্কাৰ মই অনিন্দিতা বৰুৱা আৰু গড়গাঁও মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ আগন্তুক 2022-23 বৰ্ষৰ যি সাধাৰণ নিৰ্বাচনৰ বাবে যা কাৰ্যসূচী আমি হাতত লৈছোঁ তাত মই সংগীত সম্পাদক পদৰ বাবে প্ৰাৰ্থিত্ব আগবঢ়াইছোঁ আৰু আশা কৰোঁ আপোনালোক সকলোৱে মোক সহায় সহযোগিতা কৰি আগুৱাই যোৱাত সহায় কৰিব ধন্যবাদ Again,
welcome. Aji ase aji he bikhek din tu mane aji electioner din tu vote di ulai ahilu etia sokolwe vote di ase aru vote hoy ase moi ekhinite mane amar 2021 22 borkhor jigora ki gs asile general secretary teor pra alop anubhav janilo te kenoka lagise aji din tu pass korda please kenoka lagise anubhav namaskar ভাল লাগিছে খুবই ভাল লাগিছে গৰগা কলেজৰ নিৰ্বাচন বুলি কলে আবেগ জড়িত হৈ আছে আমাৰ মাজত যেতিয়া নিৰ্বাচনৰ জৰিয়তে মই জনা কৰিছিলোঁ যাবাৰ আৰু প্ৰত্যেকজন ছাত্ৰৰ মুখুধৰে ছাত্র ৰাজনীতি কৰিব লাগে তেতিয়া মানসিক বিকাশ হয় ছাত্র ৰাজনীতি কৰিব লাগে প্ৰত্যেকজন ছাত্ৰ আৰু ছাত্ৰীয়ে তেতিয়া মানসিক বিকাশ সম্পূৰ্ণ হয় আৰু শিক্ষা ক্ষেত্ৰত ছাত্র ৰাজনীতিয়ে বহুত মুখ্য ভূমিকা পালন কৰে ভোটদান কাৰ্য ইয়াতে সকলোৱে ভোট আহি দিছেহি মই আছো এটা বৃন্দাবনত আমাৰ লগৰ সকলৰ পৰা জানিবলৈ বিচাৰে তেওঁলোকে কাক ভোট দিলে বা কোন তেওঁলোক জয়ী হোৱাটো বিচাৰে অকণমান জানো নমস্কাৰ তোমাৰ মতে কোন জয়ী হ'ব মই ভাবোঁ যোগ্য প্ৰাৰ্থীজনে জয়ী হ'ব লাগে আৰু ভোট কাক দিছোঁ সেইটো আমাৰ নিজা ব্যক্তিগত হয় হয় মানে ৰাজহুৱা কৰিব নিবিচাৰোঁ আৰু তাই ৰাজহুৱা কৰিব নিবিচাৰে আমি সকলোৱে আশা কৰিছোঁ যোগ্যজনেই জয়ী হওক গৰগৈয়াৰ এটা সুস্থ এখন ছাত্ৰ নেতৃত্বৰ এখন সভা গঠন হওক যিহেতু নিৰ্বাচন বুলি ক'লে হৰা জিকা সকলো থাকিবই গতিকে তেওঁলোকে যাতে আক্ৰোশমূলকভাৱে এটা মনোভাৱ নলয় তেওঁলোকে বন্ধুত্বপূৰ্ণভাৱে এটা মনোভাৱ লৈ তেওঁলোক আগবাঢ়ি যায় যি জিকে বা হাৰে তেওঁলোকে কোনো ধৰণৰ শত্ৰুমূলক তেওঁলোকে আচৰণ কৰিব নালাগে গতিকে যিটোৱে তেওঁলোকে লাভ কৰে জয় বা পৰাজয় তেওঁলোকে আন্তৰিকতাৰে গ্ৰহণ কৰিব লাগে আমাৰ তাৰে আৰু যিসকল কেণ্ডিডেট আছে দুগৰাকী এগৰাকী মোৰ লগৰ আছিলে সুকন্যা গগৈ তাই ভাইচ প্ৰেচিডেণ্ট পদত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিলে তেওঁৰ পৰা অলপ অনুভৱ জানিবলৈ চেষ্টা কৰোঁ আমি নমস্কাৰ প্ৰস্তুতি কৰাৰ সময়ত মই ভাইচ প্ৰেচিডেণ্ট পদত প্ৰাৰ্থিত আগবঢ়াইছোঁ আৰু আজি মোৰ অনুভৱটো খুবেই ভাল কাৰণ মোৰ গৰ্বাই আহিছে ভাই হজবিতা আশীৰ্বাদ দিবলৈ গতিকে কামনা কামনা কৰিছোঁ আৰু যিটো ভাবিছোঁ সবশেষত আমি একেবাৰে এন মমেণ্টত পালোহি মানে ৰিজাল্ট ডিক্লেয়াৰ কৰিব এতিয়া সকলোৱে ইয়াত অপেক্ষাৰে ৰৈ আছে প্ৰেচিডেণ্ট পদত জয়ী হ'ল আমাৰ প্ৰস্তাৱ চেতিয়া সুকন্যা গগৈ অৰ্থাৎ আমাৰ চুকুৱে জয় লাভ কৰিলে ভাইচ প্ৰেচিডেণ্ট পদত অন্ত পৰিলে জিকাসকল জিকিলে হৰাসকল হাৰিলে আৰু হৰাসকলেও জিকাসকলেও মাজত কোনো ধৰণৰ আক্ৰোশমূলক মনোভাৱ ৰাখিব নালাগে সকলোৱে একেলগে গৰগৈয়া হৈ কাম কৰি যাব লাগে তাৰে আমি আশাবাদী ইমানখিনি কৈ মোৰ ব্লগটো সামৰণি মাৰিলোঁ চ' যিসকলে চাই আছে মোৰ ব্লগটো লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু মোৰ প্ৰস্তুতি ফুকন যিটো ইউটিউব চেনেল ছাবস্ক্ৰাইব কৰি দিব আৰু প্লিজ শ্বেয়াৰ কৰি দিব থেংক ইউ